নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু আমাৰো ভাল। মই কৃষ্ণাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। আজি বনাব লৈছোঁ বৰা চাউলৰ জলপান। আপোনালোকে সকলোৱে হয়তো জানেই বনাব, যিসকলে নাজানে তেওঁলোকে বনাই খাই যাব পাৰে। মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। তেনেহ'লে ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইফালে বৰা চাউলৰ জলপানৰ কাৰণে গোটেইখিনি ৰেডি কৰি লৈছোঁ। ইফালে লৈছোঁ বৰা চাউল, এইখিনি ধুনীয়াকৈ ধুইছি আনিছোঁ, 2 ঘণ্টা ভিজাই থৈছিলোঁ। আৰু ইফালে লৈছোঁ আলমণ্ড, লৈছোঁ আলমণ্ডৰ বাকলখিনি গুচাই লৈছোঁ। আৰু ইফালে ইলাচি লৈছোঁ 2টা, খিচমিচ লৈছোঁ আৰু তেজপাত লৈছোঁ 1টা। আৰু ইফালে আলমণ্ডখিনি সৰু সৰুকৈ এটা কুটি লওঁ। ইফালে এইখিনি কুটা হ'ল। ইফালে গেছত কেৰাহীটো বহাই দিছোঁ। কেৰাহীটো গৰম হৈছে, অলপমান ৰিফাইন তেল দি দিওঁ। তেলখিনি গৰম হৈছে, তেজপাতটো আৰু ইলাচি 2টা দি দিলোঁ। জুইটো কমকৈ দিছোঁ মই। এইখিনি ভাজা আনিছে। এতিয়া খিচমিচখিনি আৰু বাদামখিনি দি দিলোঁ। এইখিনি অলপ টাইম ভাজিম। ভাজা আনিছি, এতিয়া বৰা চাউলখিনি দি দিম। এতিয়া বৰা চাউলখিনি ভাজি ল'ব টাইম। এইখিনি এতিয়া ভাজা আনিছে চাউলখিনি। এতিয়া নাংমান মিঠা দি দিলোঁ। মিঠাই মোৰ কমকৈ আছিল, সেইকাৰণে 2 চামুচ আৰু চেনিও দি দিলোঁ। এতিয়া এইখিনি বঢ়িয়াকৈ মিক্স কৰি থাকিম, ভাজি থাকিম।
আৰু এটা এখনি বঢ়িয়াকৈ ভাজা হৈছে এটা গাখীৰ দি দিওঁ অলপমান এটা এখন ঢাকন দি দিওঁ 2 মিনিট মানৰ কাৰণে আৰু ইফালে 2 মিনিট ভাল ঢাকনখন গুচাই দিলোঁ আৰু অলপমান গাখীৰ দি দিম আৰু অলপ টাইম ঢাকনখন দি দিম আৰু ইফালে বৰা চাউলৰ জলপান ৰেডি হৈ গ'ল আপোনালোকে এনেকৈ বনাই খাই চাব পাৰে যিসকলে খাই বনাই বহুত সহজ বনাব আৰু খাইও ভাল লাগে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেন্ট কৰিব আৰু নতুনকৈ যদি চাই আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানে নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ